নমস্কার ছাত্র ছাত্রীসকল, মই প্রাচুর্য স্যার, সকলকে জিনভিকার ইউটিউব চ্যানেলে বহুত বহুত স্বাগতম জানাইছো। তো এতিয়া তোমালোকৰ নবোদয় বছৰৰ পৰীক্ষা 2023 হৈ গলগে। তো যিসকল ছাত্র ছাত্রী এবাৰ পৰীক্ষা দিছিলে সকলো উৎসুক হৈ আছে যে স্যার রিজাল্টটো কেতিয়া দিব, রিজাল্টটো কেতিয়া দিব, রিজাল্ট আহিলে নেকি, রিজাল্ট আহিলে নেকি। সকলো ছাত্র ছাত্রী বহুত উৎসুক হৈ আছে, সেই মানে উৎসাহটো দেখি মোৰ বহুতে ভাল লাগিছে। তো সকলোৱে মানে নবোদয়ত যাবলৈ তোমালোকৰ কিমান হেঁপাহ সেইটোতে তোমালোকক দেখুৱায় যে রিজাল্টটো দিলে নেকি সেইটো বস্তু। আজি সেই বস্তুৰ বিষয়ে আজি আমি আলোচনা কৰিম এই ভিডিঅ'টোতে তোমালোকক। ঠিক আছে, নতুনকে যদি আছে সাবস্ক্রাইব কৰি দিব নাপাৰিবা, নতুনকে যদি ক্লাছ ছিক্সৰ কোনোবাই যদি এবাৰ পৰীক্ষা দিম বুলি ভাবি আছা 2024ত, তোমালোকেও বস্তুখিনি চাই থাকা, বহুতখিনি বস্তু তোমালোকে এই ভিডিঅ'টোত গম পাবা। আৰু তো ভিডিঅ'টো আৰম্ভ কৰোঁ আমি এতিয়া। ঠিক আছে, তো এতিয়া তোমালোকৰ যদি কওঁ ডকুমেণ্টছ, এটা বস্তু তোমালোকৰ গুৰুত্বপূৰ্ণ বস্তু এতিয়া তোমালোকৰ ডকুমেণ্টছ, কি কি ডকুমেণ্টছ লাগিব তোমালোকৰ নবোদয় চিট পাবৰ পিছত বা চিট পোৱাৰ আগতে তোমালোকে অলপমান কিছুমান বস্তু ৰেডি কৰি থৈ দিয়াটো ভাল। আৰু তাৰ প্ৰথম বস্তু তোমালোকৰ লাগিব যে আধাৰ কাৰ্ডখন তোমালোকৰ কিন্তু লাগিব এতিয়া। ঠিক আছে, আধাৰ কাৰ্ড দি তোমালোকে ফৰ্ম ফিল আপ কৰিছা যেতিয়া আধাৰ কাৰ্ডখন লাগিব। আৰু কোনোবাই যদি আধাৰ কাৰ্ড দি কৰা নাই, তোমালোকৰ যিখন চাৰ্টিফিকেট দি কৰিছিলা সেইখনৰ অৰিজিনেল কপিটো লাগিব। কিন্তু এতিয়া কোনোবাই আধাৰ কাৰ্ড দি কৰিছে, আধাৰ কাৰ্ডখন অৰিজিনেল কপিটো লাগিব। কোনোবাই এতিয়া কিবা ৰেচিডেণ্ট চাৰ্টিফিকেট, পি আৰ চি বা গাঁওবুঢ়া কিবা এনেকুৱাকৈ, সেই চাৰ্টিফিকেটখন একদম অৰিজিনেলখন লাগিব। তাৰ ফটো ষ্টেটো নহয়, তাৰ কিবা নহয়, একদম অৰিজিনেলখন লাগিব সেই চাৰ্টিফিকেট প্ৰথম বস্তু। তাৰপিছত ৰেচিডেণ্ট চাৰ্টিফিকেট যিটো আছে, পি আৰ চি হওক বা ৰেচিডেণ্ট চাৰ্টিফিকেট যেনেকৈ এখন চাৰ্কল অফিচৰ পৰা আহে, সেই চাৰ্টিফিকেটখন লাগিবই লাগিব, একদম ৰেচিডেণ্ট চাৰ্টিফিকেট, সেইটো বস্তু। তৃতীয় বস্তুটো হ'ব, তিনি নম্বৰটো হ'ব ক্লাছ 3, 4, 5। তিন নম্বৰ বস্তুটো মই আকৌ কৈছোঁ, 3, 4, 5ৰ মাৰ্কশ্বিট কিখন লাগিব, আৰু এখন ফৰ্ম ইয়াৰ পৰা দি দিব যেতিয়া চিট পোৱাৰ পিছত। আৰু চেল্ফ এটাচ কৰি আনিব লাগিব, এই যিজন ব্লক এডুকেশ্যন অফিচাৰ হ'ব সেইজনৰ পৰা মানে কাউণ্টাৰ চাইন কৰি আনিব লাগিব। সেইটো এডমিশ্যনৰ পিছত হ'ব, আৰু মানে এডমিশ্যন প্ৰচেছটো হ'ব। বৰ্তমান ক্লাছ 3, 4, 5ৰ মাৰ্কশ্বিট কিখন কিন্তু লাগিবই লাগিব। তাৰপিছত 4 নম্বৰ বস্তুটো হ'ব, যেতিয়া এডমিশ্যন পোৱাৰ পিছত ক্লাছ 6ৰ বৰ্তমান স্কুলখনৰ টি চিখন লাগিব। বৰ্তমান যিখন স্কুলত পঢ়ি আছে ছাত্ৰজনে, সেই স্কুলখনৰ টি চিখন লাগিব মানে এতিয়া। তো সেইটো বস্তু লাগিব। আৰু দ্বিতীয়তে বাকী এইখিনি তোমালোকক লাগিব। আৰু যেতিয়া তোমালোকে ফৰ্ম ফিল আপ কৰিবা, চৰি, যেতিয়া এডমিশ্যন হ'ব তাতে মানে ফৰ্ম এখন দিব তোমালোকক, সেই ফৰ্ম এখন পূৰাব লাগিব। বহুত ডাঙৰ ফৰ্ম এখন থাকে, তাত ঢেৰ বস্তু থাকে, সেই বস্তুসমূহ চব পূৰাব লাগিব, একদম সঠিকভাৱে পূৰাব লাগিব। তাত সকলোখিনি তোমালোকক দেখুৱাই দিয়া যাব, কোনো সমস্যা নাই। আৰু যদি কাষ্ট আছে, কাষ্ট চাৰ্টিফিকেটখন কিন্তু লাগিবই। কাষ্ট চাৰ্টিফিকেটখন যদিও নাই, বৰ্তমান কাষ্ট চাৰ্টিফিকেটখন সকলোৱে বনাই লোৱাটো বহুতে গুৰুত্বপূৰ্ণ হয়। আৰু কাষ্ট চাৰ্টিফিকেটখন যদি দিছে, কাষ্টত যদি আহিছে, কাষ্ট চাৰ্টিফিকেটখন যদি দিব নোৱাৰে, চিটটো কেঞ্চেল হৈ যাবগৈ যদি কাষ্টত আহিছে চিটটো। তো সেইকাৰণে কাষ্ট চাৰ্টিফিকেটখন কিন্তু লাগিবই লাগিব। ঠিক আছে, আৰু ইয়াৰ পিছত এতিয়া ক'ব যদি যাওঁ মই মেডিকেল চেকআপ। মেডিকেলৰ কাৰণে বহুতখিনি চেকআপ কৰিব দিয়ে, তাত নবোদয় যেতিয়া এডমিশ্যনৰ প্ৰচেছটো, যেতিয়া ভেৰিফিকেশ্যন হ'ব ডকুমেণ্ট, সেই তাতে ফৰ্ম এখন দিব বুলি যে মই ক'লোঁ, সেই ফৰ্মখনতে মেডিকেল চেকআপৰ কাৰণে বহুতখিনি বস্তু থাকে তাতে। ঠিক আছে, তো তাতে মেডিকেল চেকআপৰ কাৰণে বহুতখিনি বস্তু থাকে। তো মেডিকেল চেকআপটো তাতে কৰিব লাগিব, মানে যিটো আমাৰ ডিষ্ট্ৰিক্ট হেল্থ হেৰি আছে, আমাৰ চিভিল হস্পিটেল আছে, তো এনে মেডিকেল চেকআপত বহুতখিনি বস্তু থাকিব তাতে। তাতে গোটেই লিষ্টখন কৰি দিব, সেই চেকআপখিনি কৰি পেলাই মানে এসপ্তাহমানৰ সময় দিয়া যায় চেকআপখিনি কৰিবলৈ। তো সেই চেকআপখিনি কৰি পেলাই তাতে জমা দিব লাগিব, তাৰপিছতহে মানে এডমিশ্যনটো ফাইনেল কৰিব আপোনালোকৰ কাৰণে সেইটো বস্তু। তো এইখিনি বস্তু বহুতে গুৰুত্বপূৰ্ণ হয়, আৰু এই বস্তুখিনি একদম সঠিকভাৱে নিব লাগিব, একদম সঠিকভাৱে ধুনীয়াকৈ চিষ্টেমটো মিলাই পেলাই দিব লাগিব, তেতিয়াহে মানে কোনো সমস্যা নাই। যদি ইয়াতে কিবা কিবি খেলি মেলি হৈ যায় নহয়, তেতিয়া কিন্তু অলপ মানে অসুবিধা সন্মুখীন হ'ব পাৰে আপোনালোকে কিন্তু। তো সেই বস্তুটো অলপমান চাব ভালকে। আৰু বাকী এইখিনি বস্তু আছিলে। এতিয়া ৰিজাল্টৰ যদি কথা মই কওঁ, তো ৰিজাল্টৰ কথাটো হ'ল যে আমাৰ ৰিজাল্টটো জুলাইত দিব। ঠিক আছে, জুলাই 10 তাৰিখৰ আশে পাশে দিব ৰিজাল্টটো। এতিয়া কোনোবাই যদি কয়, বহুত ইউটিউব চেনেলত দি আছে যে ৰিজাল্ট দিলে, ৰিজাল্ট দিলে, ৰিজাল্ট দিলে, যদি চেনেলটো খুলি চায়
মানে ভিডিওটো খুলি চাই একেখিনি কথাকে বকি আছে আপোনালোকে রেজাল্টটো ইয়াত চাব পাৰিব রেজাল্টটো এখিনি চাব রেজাল্টটো এনেকে চাব এনেকে চাব কি বস্তুখিনি বাহে বেলেগ একো নাই কোনবাই যদিও ফোন কৰি তোমালোকক কয় বা আপোনালোকক কয় যে রেজাল্ট দিলে ক'ব যে রেজাল্টটো জুলাই দিব আৰু রেজাল্ট জুলাই যেতিয়াই দিয়ে যোনদিনাই দিয়ে লগা লগ আধা ঘণ্টায় দহ মিনিটৰ ভিতৰতে আপোনালোকে রেজাল্টটো মোৰ চেনেলটোত পাই যাব রিজাল্ট লগালগ মই সকলোকে জনাই দিম রিজাল্টও মই লাইভ আহিম বা ইউটিউব ভিডিও বনাই পেলাই সকলোকে মই রিজাল্টৰ বিষয়ে মই জনাই দিম গোটেইখিনি বস্তু মই জনাই দিম তো সেইবাবে রিজাল্টৰ কাৰণে অলপো তোমালোকে চিন্তা কৰিব নালাগে কোনোবাই যদি কয় রিজাল্টটো ক'ব যে জুলাই দিব দিছে পাইছে হ'ব দে পাইছে ঠিকে আছে চাওক দে তহঁতে চাওক সেইটোৱে মোক দিগদাৰ নিদিয়ে নাই তো সেইটোৱে ক'বা তোমালোকে যে রিজাল্টটো জুলাই দিব যদিও জুলাই আগত দি দিয়ে বা যোনদিনাই দিয়ে লগালগ রিজাল্ট দিয়ার পাঁচ দশ মিনিটের ভিতরে তোমালোকে মোৰ চেনেলটো পাই যাবা আর পাবলৈ হলে তোমালোকে সাবস্ক্রাইব কৰিব লাগিব চেনেলটো তলতে ৰঙা বটনটো আছে দবাই পেলাই সাবস্ক্রাইব কৰিবা মোৰ চেনেলটো ঠিক আছে তো এই বস্তুখিনিকে তোমালোকে কবলগীয়া আছিলে আর আমাৰ অনলাইন ক্লাস ক্লাস সিক্সৰ নবোদয় বাছনি পৰীক্ষা এবাৰ 2024 বৰ্ষৰ বাবে আমাৰ অনলাইন ক্লাস আৰম্ভ হ'ব গৈ আছে এতিয়া আমাৰ অনলাইন ক্লাস কব গলে ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব ছেপ্টেম্বৰৰ পৰা এপ্ৰিললৈকে আমাৰ আঠমাহ ক্লাস হ'ব আর প্রত্যেক মাহে মাহে আমার একটা নতুন নতুন ব্যাচ আহিব কোনবা যদি সেপ্টেম্বর আহ বলে ভাবে করব পারা কোনবা যদি ডিসেম্বরও করব পারা ডিসেম্বরও যোগদান করব পারা কোনবা যদি ফেব্রুয়ারিতেও যোগদান করব বিচারা ফেব্রুয়ারিও পারা যেটা তোমালোকে সুবিধা হয় তেতিয়া তোমালোকে যোগদান করব পারিবা খালি আমার কিন্তু কব গলে প্রত্যেক মাহে মাহে একটা ব্যাচ হয় আর কোনবাক যদি মোক আমাক রেকর্ডিং ক্লাস লাগে কোনবাক রেকর্ডিং ক্লাস লাগিলে তোমালোকে রেকর্ডিং ক্লাস লব পারা একদম কম মাসুলত রেকর্ডিং ক্লাস খিনি তোমালোকে লৈ লব পারা ঠিক আছে মানে একদম কম মাসুল আর তোমালোকৰ ঠিক আছে তোমালোকৰ রেকর্ডিং ক্লাস মানে তাত গোটে অঙ্কখিনি মেথস খিনি থাকিব তোমালোকৰ ইংলিশ খিনি থাকিব সরি অসমীয়া খিনি থাকিব ইংলিশ খিনি থাকিব দুটা মিডিয়াম থাকিব তো ইংলিশ আর অসমীয়া দুটা মিডিয়ামৰ কাৰণে বেলেগ বেলেগ হয় তাৰপিছত মেন্টেল এবিলিটি থাকিব তো তোমালোকৰ রেকর্ডিং ক্লাসৰ ফিজটো একদম কম হয় রেকর্ডিং ক্লাসত তোমালোকৰ বস্তুখিনি পাবা তোমালোকে ঠিক আছে মোৰ লগত যোগাযোগ কৰিলে হয় ইয়াতে ফোন নম্বৰটো দিয়া আছে আৰু দ্বিতীয়তে হোৱাটছএপত মেছেজ কৰি জনাব পাৰা ফোন কৰি সুধিব পাৰা যেনেকৈ তোমালোকৰ সুবিধা হয় তেনেকৈ তোমালোকে সুধিব পাৰা তোমালোকৰ ওপৰত কথা এতিয়া ঠিক আছে তো তোমালোকৰ গোটেইখিনি বস্তু মই কৈ দিয়া গৈছে তোমালোকৰ ঠিক আছে আৰু ৰিজাল্টটো আকৌ মই কৈছোঁ জুলাইত আহিব একদম টেনশ্যন নল'বা একদম চিন্তা নকৰিবা জুলাইত ৰিজাল্ট পাই যাবা ৰিজাল্ট আহিলে মোৰ চেনেলটোতে গম পাই যাবা চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা কিন্তু মোৰ ঠিক আছে তো সকলোকে বহুত বহুত ধন্যবাদ সকলোৱে ভালকৈ পঢ়ি থাকা সকলোৱে ভাল হওক যাতে জীৱনত তোমালোকৰ ঠিক আছে তাৰে কামনা থাকিলে মোৰ ফালৰ পৰা তো সকলোকে বহুত বহুত ধন্যবাদ।